মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন যিসকল আমাৰ উপাচাৰ্য আৰু যিসকলৰ অতি ঐতিহাসিক ভূমিকাৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন হ'ল সেই সকলো মাননীয় শিক্ষাবিদ উপাচাৰ্য প্ৰশাসক ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰী সকলোকে মই ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ যে তেখেতসকলৰ এই অনবদ্য অৱদানৰ ফলশ্ৰুতিতে অসমীয়া ৰাইজৰ হিয়াৰ আমঠো গুৱাহাটী বিশ্ববিদ্যালয়ৰ জন্ম হৈছিল ঊনৈছশ আঠচল্লিছ চনতে এয়া গুৱাহাটী বিশ্ববিদ্যালয় হৈছে অসমৰ ৰাইজৰ আশাৰ সপোন আৰু এই আশাৰ সপোনৰ দায়িত্ব বৰ্তমান মোক মই লাভ কৰিছোঁ আৰু মই আশা কৰোঁ ৰাইজৰ আমাৰ বিশ্ববিদ্যালয় কৰ্মচাৰী শিক্ষক ছাত্ৰ ছাত্ৰীৰ সহযোগত আমাৰ যিটো সপোন জিলিকাব লুই তৰে পাৰ তাক উদ্দেশ্য সপোন বাস্তৱত ৰূপায়িত কৰিবলৈ মই সক্ষম হ'ম বা মই মোৰ প্ৰয়াস সম্পূৰ্ণৰূপে কৰিম এতিয়া চাওক আমাৰ কেইবাটাও সপোন আছে প্ৰথম কথাটো হ'ল আমাৰ এন আৰ এফ ৰেংকিঙৰ কথাই যদি চাওঁ আমাৰ যথেষ্ট ভাল এতিয়া মোৰ উদ্দেশ্য হ'ব ভাৰতবৰ্ষৰ প্ৰথম দহখন বিশ্ববিদ্যালয়ৰ ভিতৰত বিশেষকৈ ৰাজ্যিক বিশ্ববিদ্যালয়ৰ ভিতৰত অনাগত পাঁচ বছৰত আনিবলৈ প্ৰচেষ্টা চলোৱাটো প্ৰথম দ্বিতীয়তে আমাৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ তেওঁলোকৰ গুণগত উন্নয়ন যাতে কৰিব পৰা যায় তেখেতলোকৰ স্কিল ছাবজেক্ট এমপ্লয়মেণ্ট এইবিলাক দিশ যাতে আমি অনুধাৱন কৰি তেওঁলোকক অধিকভাৱে আগুৱাই নিব পাৰোঁ সেইটো চাম তাৰ লগতে আমাৰ কেইটামান দিশ আছে যেনে পৰীক্ষা পৰীক্ষালৈ কিছুমান দুই এটা বেমেজালিৰ কথা নথকা নহয় মই স্বীকাৰ কৰিছোঁ সময়মতে পৰীক্ষা নিদিয়ে কাৰণ আমাৰ অতি বৃহৎ বিশ্ববিদ্যালয় আমাৰ প্ৰায় তিনিশ চল্লিছখনমান মহাবিদ্যালয় আছে গতিকে তেওঁলোকৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী প্ৰায় সাত লাখমান হ'বগৈ গতিকে শিক্ষাৰ ব্যৱস্থাটো ভালদৰে ট্ৰেকত পেলাই ভালদৰে যাতে আমি সমাধান কৰিব পাৰোঁ এইটো মোৰ এটা লক্ষ্য গতিকে উদ্দেশ্য কেইবাটাও ৰেংকিঙৰ পৰা আৰম্ভ কৰি ৰিচাৰ্চৰ পৰা আৰম্ভ কৰি গুণগত শিক্ষাৰ মানদণ্ড পৰীক্ষা আৰু বিশ্ববিদ্যালয়ৰ চৌহদটো পানীৰ চাৰিওফালে পানী হৈছে এই গোটেইবোৰ সমস্যা সমাধান কৰাৰ কাৰণে মই যৎপুৰণাস্তিৰ প্ৰচেষ্টা মই চলাম মই ভাবিছোঁ আমাৰ যিটো চমৰ্থ ই গভ পৰ্টেল তাত ঊনচলিছটাতকৈ বেছি আমাৰ মডিউল আছে আমি টেকন'লজি সহায় ল'ব লাগিব টেকন'লজিৰ সহায়ত যাতে আমি এই যিবোৰ বেমেজালি এতিয়া ধৰক আমি এইটো সৰ সৰ্বজন বিদিত যে পৰীক্ষাক লৈ চি আই ডি ৰ আন কি কেছ হৈছেগৈ গতিকে এইখিনি মই এতিয়া আজি দায়িত্ব গ্ৰহণ কৰিছোঁ মই চেষ্টা কৰিম যাতে আমাৰ যি আমাৰ বহুত ভাল অফিচাৰ আছে তেখেতলোকৰ সহযোগত টেকন'লজিৰ সহযোগত মই এইখিনি বেমেজালি দূৰ কৰিবলৈ মই যথেষ্ট যত্ন কৰিম এইটো মোৰ মই প্ৰতিশ্ৰুতিপ্ৰদ্ধ